Hello everyone, I'm Lokman, ansary, an English language trainer and mentor. This is another very necessary lesson to teach you future indefinite tense of passive voice. So let's get started. যেহেতু যিকোনো টেন্সৰ সূত্ৰ মৃত্যু হোৱালৈকে মনত ৰখাৰ ট্ৰিক হ'ল যে সেই টেন্সৰ নামত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দৰ অৰ্থ জানি ল'ব লাগিব। গতিকে এই টেন্সত ব্যৱহাৰ হৈছে ফিউচাৰ মানে ভৱিষ্যত, ইনডেফিনিট মানে অনিৰ্দিষ্ট আৰু টেন্স মানে হ'ল কাল। গতিকে এই টেন্সৰ সূত্ৰ হ'ব যে ভৱিষ্যত কালত অনিৰ্দিষ্ট সময়ত কোনো এটা কাম হোৱা বুজালে তাক ফিউচাৰ ইনডেফিনিট টেন্স কোৱা হ'ব। সো এই টেন্সৰ সিম্বল হ'ল যে অসমীয়া বাক্যৰ শেষত আ হ'ব থাকিব, যেনে অহাকালি গাড়ী চলোৱা হ'ব, আ হ'ব পোৱা গ'ল। Forms of verb হ'ল subject, তাৰপিছত shall will, তাৰপিছত be, তাৰপিছত verbৰ third form. shallৰ ব্যৱহাৰ আজিৰ ইংৰাজীত সিমান এটা নহয়, আপোনালোকে সবে জানে। গতিকে এতিয়া আমি এই বাক্যটোক সাইন্টিফিক মেথড 4 অনুযায়ী এনালাইজ কৰিম। যদিহে আপুনি এতিয়ালৈকে সাইন্টিফিক মেথড 4 চোৱা নাই তেতিয়াহ'লে ওপৰৰ আই বাটনত ক্লিক কৰি নাইবা ডেছক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰি এতিয়া চাই লওক। সাইন্টিফিক মেথড 4 ৰ আচলতে 6টা ষ্টেপৰ নাম। ষ্টেপ নম্বৰ 1 হ'ল ভাৰ্ব নিৰ্ণয় কৰা, আৰু ভাৰ্ব নিৰ্ণয় কৰিবলৈ হ'লে অসমীয়া বাক্যৰ শেষত যাব লাগিব। গতিকে অহাকালি গাড়ী চলোৱা হ'ব, চলোৱা এটা কাম বুজাই আছে, গতিকে এটো কি হ'ব ভাৰ্ব। স্টেপ নম্বৰ 2 হ'ল সাবজেক্ট নিৰ্ণয় কৰা, আৰু সাবজেক্ট নিৰ্ণয় কৰিবলৈ হ'লে ইয়াতে ব্যৱহাৰ হোৱা ভাৰ্বটো কাক শব্দ দি প্ৰশ্ন কৰিব লাগিব। কাক চলোৱা হ'ব, কোনো উত্তৰ পোৱা নাই, গতিকে নেক্সট কোৱেশ্চনলৈ যাব লাগিব, আৰু হেতু হ'ল কি দি প্ৰশ্ন কৰিব লাগিব। কি চলোৱা হ'ব, গাড়ী চলোৱা হ'ব, গতিকে গাড়ীটো হ'ব কি সাবজেক্ট। তাৰপিছত স্টেপ নম্বৰ 3 হ'ল 1 2 3 4 নিৰ্ণয় কৰা। 1 2 3 4 চাৰিটা কোৱেশ্চনৰ নাম। 1 মানে ভাৰ্বক কি দি প্ৰশ্ন কৰিব লাগিব, কি দি প্ৰশ্ন কৰি পেলাইছো, গতিকে এতিয়া কেনেকৈ দি প্ৰশ্ন কৰিব লাগিব, কেনেকৈ প্ৰশ্নৰ উত্তৰ পোৱা নাই। তাৰপিছত 3 নম্বৰ প্ৰশ্ন হ'ল ক'ত দি প্ৰশ্ন কৰিব লাগিব, কোনো উত্তৰ পোৱা নাই। 4 নম্বৰ প্ৰশ্ন হ'ল কেতিয়া দি প্ৰশ্ন কৰিব লাগিব, অহাকালি, তাৰ উত্তৰ পাইছো, গতিকে 4 নম্বৰ পালো। এতিয়া স্টেপ নম্বৰ 4 হ'ল টেন্স নিৰ্ণয় কৰা। টেন্স নিৰ্ণয় কৰিবলৈ হ'লে অসমীয়া বাক্যৰ শেষত গৈ সিম্বল বিচাৰি উলিয়াব লাগিব। গতিকে ইয়াতে আ হ'ব পোৱা গ'ল, আৰু আ হ'ব কোন টেন্সৰ সিম্বল, ফিউচাৰ ইনডেফিনিট টেন্সৰ সিম্বল। গতিকে এটো হ'ল ফিউচাৰ ইনডেফিনিট টেন্স। এতিয়া স্টেপ নম্বৰ 5 হ'ল ট্ৰান্সলেশন কৰা, আৰু ট্ৰান্সলেশন কৰাৰ ষ্ট্ৰাকচাৰ হ'ল প্ৰথমতে সাবজেক্টৰ ইংৰাজী, আৰু এটা সাবজেক্ট হ'ল গাড়ী, গাড়ীৰ ইংৰাজী কি কাৰ। তাৰপিছত ভাৰ্বৰ ইংৰাজী ভাৰ্ব হ'ল চলোৱা, চলোৱাৰ কাৰণে কি আহে ড্ৰাইভ। তাৰপিছত অহাকালিৰ ইংৰাজী, আৰু অহাকালিৰ ইংৰাজী হ'ল টুমৰো। স্টেপ নম্বৰ 6 হ'ল ফৰ্মছ অফ ভাৰ্ব হ'ব, আৰু ফৰ্মছ অফ ভাৰ্ব হ'ল প্ৰথমতে সাবজেক্টৰ ইংৰাজী, সাবজেক্টৰ ইংৰাজী আমি বনাই দিছো। তাৰপিছত শ্যাল উইল, তো শ্যালৰটো ব্যৱহাৰ নাই, গতিকে উইল ব্যৱহাৰ কৰিম। তাৰপিছত বি ব্যৱহাৰ কৰিব লাগিব। তাৰপিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম, আৰু ইয়াতে যেহেতু আমি ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম বহাইছিলো, গতিকে এটোক থাৰ্ড ফৰ্মলৈ ৰূপান্তৰিত কৰিব লাগিব। আৰু ইয়াৰ থাৰ্ড ফৰ্ম কি ড্ৰিভেন, গতিকে ইয়াতে এটা এন বঢ়াই দিলে হৈ গ'ল। সো হৈ গ'ল অহাকালি গাড়ী চলোৱা হ'ব, কাৰ উইল বি ড্ৰিভেন টুমৰো। আৰু এই বাক্যটোৰ য়েছ নো কোৱেশ্চন বনাবলৈ হ'লে কেৱল উইলটোক সাবজেক্টৰ আগত আনি দিলে হৈ গ'ল, গতিকে কি হ'ব উইল কাৰ বি ড্ৰিভেন টুমৰো। আৰু ডব্লিউএছ কোৱেশ্চন বনাবলৈ হ'লে কি শব্দটো ইংৰাজী হোৱাই বনাই ওপৰৰ বাক্যটো হুবহু আনি দিলে হ'ল, গতিকে কি হৈ যাব হোৱাই উইল কাৰ বি ড্ৰিভেন টুমৰো। তাৰপিছত অহাকালি গাড়ী চলোৱা নহ'ব, নেগেটিভ বনাবলৈ হ'লে উইলৰ পিছত এটা নট লগাব লাগিব, আৰু তাৰ শৰ্ট ফৰ্ম হ'ল won't, গতিকে কি হৈ যাব কাৰ won't be driven tomorrow। আৰু yes no কোৱেশ্চন বনাবলৈ হ'লে গোটেই won't খিনিক আগত আনি দিলে হৈ যাব, গতিকে কি হৈ যাব won't car be driven tomorrow। আৰু ডব্লিউএছ কোৱেশ্চন বনাবলৈ হ'লে কি শব্দটোৰ ইংৰাজী হোৱাই লিখি ওপৰৰ বাক্যটো হ'ব, গতিকে কি হৈ যাব why won't car be driven tomorrow। গতিকে আপোনালোকে চালে যে আমি পেছিভ ভইচৰ ফিউচাৰ ইনডেফিনিট টেন্সৰ এটা বাক্যক 6 ধৰণে বনাই চালো। যদিহে ভিডিওটো ভাল লাগিছে লাইক কৰিব, আৰু বেয়া লাগিলে ডিসলাইকৰ বাটনটো আছে, আৰু যদি অত্যাধিক ভাল লাগিছে প্লিজ এটা শ্বেয়াৰ কৰিব। থ্যাংক ইউ ফৰ ওয়াচিং।